Thank you.
সহযোগ কৰিব পাৰিব মই আপোনালোকলৈ পুনৰবাৰ সেৱা জনাইছো আমি আৰম্ভ কৰিম আমি আৰম্ভ কৰিম আমাৰ খেলৰ অলপ নিয়মাৱলীখিনি আপোনালোকক বুজাব লৈছো আমাৰ দুটা চিৰিজত খেল আছিলে এটা হৈছিলে এক নম্বৰ আৰু এটা হৈছিলে দুই নম্বৰ চিৰিজ আমাৰ চিৰিজ এক আৰু দুই আছিলে আৰু আমাৰ টিকেট আমি টিকেট অফলাইনৰ টিকেট আছিলে আমাৰ অফলাইনৰ আমাৰ টিকেট আৰম্ভ হৈছিলে ওৱান জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ আমাৰ টু ফাইভ ওৱান টু থ্ৰী ফ'ৰ ছিক্স গোটেই টোটেল টিকেট নাম্বাৰ আছিলে